গাপা ধুই ফ্ৰেছ হৈ মেলি পাছত ভিডিঅ' উঠে আপোনাৰ খুৰী ফোন আহিলে। খুৰীয়ে কৈছে যে খুৰী পাৰ্টি এটা কৰোঁ আহা বুলি। তো আমি একচুৱেলি মানে আমাৰ ঘৰৰ মানুহবিলাকো আৰু তেখেতৰ ফেমিলি মেম্বাৰ্ছবিলাক চব আপোনাৰ মিটু ৱাৰ্ডখনে গৈছে। তো আমি ঘৰ সৰু ঘৰখিনি আছোঁ, খুৰীহঁত আছে, খুৰী ডাঙৰ খুৰীহঁত আছে, সৰু খুৰীহঁত আছে। তো আমি এতিয়া গৈ আছোঁ। আমাৰ বহুত টাইম বহুত দেৰি হৈ গ'ল একচুৱেলি। আমাৰ 12:30 ফোন কৰিছে আৰু এতিয়া বাজিছে আপোনাৰ 2:30। আৰু যোৱাকালি খ্ৰীষ্টমাছৰ ভিডিঅ'টো দিবলৈ দেৰি হৈ গ'ল মানে মোৰ টাইম নাপাল। কালি যোৱাকালি বহুত দেৰি হৈ গ'ল, তো দিয়া হোৱা নাই, তো এতিয়াও হোৱা নাই, চাগে কাইলৈ মানে হ'ব। চ' চাই থাকক তেনে ভিডিঅ'টো। খুৰী ঘৰ পাই গ'লোহি প্ৰপাৰ্টি। এয়া খুৰীহঁতে পুৰা ৰেডি কৰি আছে। পুখুৰী পাৰ যে সেইকাৰণে নাহে হেৰি পাৰবি পুৰা ব্ৰইলাৰ পৰিছে একো নাই। এই পোৱালিকেইটা হাই কৈ দিয়া আমলখি ভাত খাবা আছে বাৰু, কিন্তু তথাপিও চাওকচোন এনেই জেগাত ঘৰৰ আগত হয়। এয়া খুৰী এটা ঘৰ এই আগত আছে, মোৰ আঙুলি চিধা আছে খুৰী এটা ঘৰ। মানুহ নাই, আমি অকল ঘৰৰ মানুহখিনি। ভলিউমটো অকণমান বঢ়াই দিওঁ। শিল্পী অকণ নাচি দিছোন, শিল্পী নাচ অকণ। পোৱালিখিনি আগতে খাই লৈছে শিল্পী। অই শিল্পী, আমাৰ কাৰণে নৰখিলা যে, ইমান ডাঙৰ ডাঙৰ কথা নে? কি খাইছা, কি কি আছে? নকৰিম কিয় মোৰে জানো